মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে আমি দ্বিঘাত সমীকৰণৰ সমাধানৰ বিভিন্ন পদ্ধতি আলোচনা কৰিলোঁ আৰু প্ৰতিটো পদ্ধতিৰে আমি কেনেকৈ দ্বিঘাত সমীকৰণ সমাধান কৰিব পৰা যায় সেয়াও আমি কৰিলোঁ, উদাহৰণ কিছুমান কৰিলোঁ আৰু বাকীবিলাক তোমালোকে কৰিবা, কিবা নোৱাৰা থাকিলে মোক দি দিবা। এতিয়া আজি আমি চাম দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতি। দ্বিঘাত সমীকৰণৰ মূল যিহেতু দ্বিঘাত, গতিকে তাৰ দুটা মূল থাকিবই, গতিকে এই মূলকেইটাৰ প্ৰকৃতি কেনেধৰণৰ সেইটো আজি আমি আলোচনা কৰিম। এতিয়া আমি দ্বিঘাত সমীকৰণৰ সূত্ৰটো পাইছিলোঁ যে x স্কোৱাৰ প্লাছ bx প্লাছ c ইকুৱেল টু 0 হ'লে a not equal to 0, x equal to minus b plus minus square root of b square minus 4ac by twice a. এইটো দ্বিঘাত সমীকৰণৰ সমাধান সূত্ৰ। এতিয়া আমাক লাগে মূলৰ প্ৰকৃতি নিৰ্ণয় কৰিব। মূলৰ প্ৰকৃতি চাব লাগিলে মূলে গোটেই এইখিনি কথাৰ ওপৰত নিৰ্ভৰ কৰে। এইখিনিৰ ওপৰত মেইনলি b square minus 4ac ওপৰতে মূলে নিৰ্ভৰ কৰে। এই b square minus 4ac মূল সমীকৰণটোৰ মূল দুটাৰ ভেদ নিৰূপক বা বিবেচক ডিসক্ৰিমিনেন্ট বুলি কোৱা হয়। b square minus 4ac সমীকৰণটোৰ ভেদ নিৰূপক বুলি কয়। এতিয়া b square minus 4ac ওপৰতে যেহেতু মূলকেইটাৰ প্ৰকৃতি নিৰ্ভৰ কৰে, সেই আমি b square minus 4ac কেতিয়া কি হলে কেনেকুৱা হয় আমি চাম। b square minus 4ac যদি 0 হৈ যায়, যদি b square minus 4ac equal to 0, তেতিয়াহ'লে মূল দুটা এইখিনি 0 হ'ব, এইখিনি 0, b square minus 4ac এইখিনি 0, গোটেইখিনি 0, তাহলে minus b by twice, তাহলে মূল দুটা সমান হ'ব আৰু বাস্তৱ হ'ব। যদি b square minus 4ac is equal to 0, তেতিয়া মূল দুটা সমান আৰু বাস্তৱ। যদি এনেকুৱা হৈ যায় b square minus 4ac is greater than 0, তাহলে এইখিনি শূন্যতকৈ ডাঙৰ, গতিকে পজিটিভ সংখ্যা, গতিকে বৰ্গমূল দুটা বাস্তৱ সংখ্যা হ'ব এইখিনি। তেতিয়াহ'লে মূল দুটা বাস্তৱ আৰু অসমান হ'ব, সমান নহ'ব কিন্তু, কাৰণ এইটো হ'লে সমান হয়, ইকুৱেল টু 0 হ'লে সমান হয়, গ্ৰেটাৰ হ'লে কিন্তু অসমান হ'ব আৰু মূল দুটা বাস্তৱ হ'ব। আৰু যদি এনেকুৱা হয় b square minus 4ac যদি পূৰ্ণ বৰ্গ হৈ যায়, পূৰ্ণ বৰ্গ, এইখিনি বৰ্গ সংখ্যা, এইখিনি বৰ্গ, যেনে 25 বৰ্গমূল দিলে 5 পাম, তেতিয়াহ'লে মূল দুটা কি হ'ব, বাস্তৱ পৰিমেয় হ'ব। এইকেইটা এই ক্ষেত্ৰত কিন্তু অপৰিমেয় হ'বও পাৰে, এই ক্ষেত্ৰত কিন্তু ৰুট ওভাৰ থাকিলে, ৰুট ওভাৰ যদি এইটো বৰ্গ সংখ্যা হৈ যায়, তেতিয়াহ'লে এইটো পৰিমেয় হ'ব, মূল দুটা পৰিমেয় আৰু অসমান হ'ব। আৰু যদি b square minus 4ac পূৰ্ণ বৰ্গ নহয়, নহ'লে মূল দুটা অপৰিমেয় হ'ব, আৰু যদি b square minus 4ac less than 0, এইখিনি less than 0, তাহলে নেগেটিভ হলে ইয়াৰ কোনো মূল নাই। আমি সাধাৰণ গণিতত ইয়াৰ কোনো মূল নাই বুলি ক'ম, এডভান্স মেথড গ'লে তাক আমি কাল্পনিক মূল পাম, সেইটো কথা আমাৰ জেনেৰেলত নালাগে, গতিকে ইয়াৰ কোনো বাস্তৱ মূল নাই। এতিয়া আমি এইখিনিৰ ওপৰত বেছ কৰি আমি মূলৰ প্ৰকৃতি উলিয়াই চাওঁ কেইটামান অংকৰ, তাৰ পৰা আমি কৰিব পাৰিম। তলৰ দ্বিঘাত সমীকৰণবোৰৰ মূলবোৰৰ প্ৰকৃতি নিৰ্ণয় কৰা। যদি বাস্তৱ মূল থাকে তেন্তে সেইবোৰ উলিওৱা। বাস্তৱ উলিয়ালে b square minus 4ac is greater than 0 বা b square minus 4ac equal to 0, তেতিয়া আমি বাস্তৱ মূল পাই যাম। আমাক যদি কয় twice x square, প্ৰথম অংকটো twice x square minus 5x plus 5 equal to 0, এইটো এটা মূলৰ প্ৰকৃতি এটা চাই লওঁ। তে ইয়াত a equal to 2, b equal to -3, c equal to 5, তে b square minus 4ac যদি উলিয়াই চাওঁ, b square minus 4ac উলিয়াই চালে আমি কি পাম, b square minus 3 square
minus 4 into 2 into 5 3 square 9 minus কিমান পালো আমি 4 দুগুণ 8 8 5 40 এটা minus 33 less than 0 ইয়াৰ কোনো বাস্তৱ মূল নাই less than 0 হলে আমি কম পাম যে ইয়াৰ কোনো বাস্তৱ মূল নাই যদি বাস্তৱ মূল না থাকে এই উলিয়াব না লাগে যদি বাস্তৱ মূল থাকিলে আমি উলিয়ালোতেন আকৌ যদি আমি নেক্সট টু চাও নেক্সট নাম্বাৰটো যদি চাও আমি 28x square minus 4 to 3x plus 4 equals 0 এটি যদি চাও তে ইয়াত a equal to 3 b equal to minus 4 to 3 c equal to 4 তে b square minus 4 is simulation minus 4 root 3 whole square minus 4 3 into 4 4 root 3 whole square minus 1 square হলে প্লাস এ হয় 4 square হলো root 3 whole square 3 3 হলো 48 আর 7 3 12 4 12 48 তো বাস্তব মূল আছে ইকুয়াল টু 0 হলে বাস্তব মূল পাওয়া যায় দিকে যদি বাস্তব মূল থাকে যে আমি এটা সমাধান কৰি এই মূলটা উলিয়াব পাৰো এতিয়া আমাৰ সমাধানৰ সূত্ৰটো আছিল যে x equal to minus b plus minus square root of b square minus 4ac by 2ac जो এটা b square minus 4ac মানটো আমি উলিয়াইছো 0 পাইছো b square minus 4ac উলিয়াই লৈছো এই b মানটো আছিল b মান আছিল minus 4 root 3 plus minus root over b square minus 4ac is 0 r 2 into r মান 2 এই মান বহাই r মান 3 r মান 2 3 গতিকে আমি এইখিনি পাই গলো তেতিয়া আমি এইখিনিৰ পৰা কি পাম যে 2 into 3 6 হৈ গল লগত minus 1 plus 4 root 3 এফালে 0 হৈ গল কাটি দিও আমি 2 কাটিলে 3 হল 2 হল এতিয়া 3 এর root 3 কাটি দিও 2 into root 3 আছে by 3 আছে না root 3 into root 3 বুলি লিখিলো ওইটা হল 2 by root 3 দুটা आंसर পাম আমি এটা যেটো ইকুয়াল টু 0 ওলি মূলটা সমান আৰু বাস্তৱ গতিকে 2 by root 3 2 by root 3 দুটাৰ মূল আমি পাইছাম এই ধৰণে আমি দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতিটো প্ৰথমতে নিৰ্ণয় কৰিব লাগিব আৰু নিৰ্ণয় কৰি যদি বাস্তৱ মূল থাকে তেতিয়াহ'লে আমি সমাধান কৰিব পাৰো আমি প্ৰথমটো পাইছিলো তাৰ বাস্তৱ মূল নাই এটো সমাধান কৰিব নোৱাৰিলো নেক্সট টাইম বাস্তৱ মূল পাইছো গতিকে আমি তা সমাধান কৰি এনসাৰটো উলিয়াম এবাৰ যদি চাও যে তলত দিয়া সমীকৰণবোৰৰ প্ৰতিটোৰে ক্ষেত্ৰত কেৰ মান দিয়া যাতে সিহঁতৰ দুটাকৈ বাস্তৱ মূল থাকে যে বাস্তৱ মূল যদি থাকে সমীকৰণটো আমি চাই লওঁৰ পৰা কেৰ মান দিয়া পৰিছে আর twice x square plus kx plus 3 equal 0 ইয়াত কৈছে যে বাস্তৱ মূল আছে তে কে মান দিব লাগে তে আমি a equal to পাম 2 b equal to পাম k c equal to পাম 3 যেটো কে মান উলিয়াব লাগে গতিকে আমি বাস্তৱ মূল লিখিলে b square minus 4ac is greater equal to 0 কিন্তু যেটো কে মানটো উলিয়াব লাগে সেইকাৰণে ইকুয়াল টু আমি 0 লিখি দিও গতিকে b মান k square minus 4 into r মান 2 c মান 3 equal to 0 k square minus 7 r 18 7 r 18 equal to 0 the k square equal to 24 k square equal to 2 root 6 whole square will लिखियो पर 2 square 4 so 24 गतिके k equal to plus minus 2 root 6 এই ধৰণে আমি কেৰ মান উলিয়াব পাৰো বাস্তৱ মূল থাকিলে ঠিক নেক্সট আৰু এটা হেনেকুৱা অংক আছে হেতু তোমালোকে কৰি চাবা তাৰ পৰা কেৰ মানটো উলিয়াব লাগিব
লাগিলে মই অকমান দেখুৱাই দিছো kx into x minus 2 plus 6 equals 0 আছে মানে ইয়াৰ পৰা kx square minus twice kx plus 6 equal to 0 ইয়াত a equal to hobo k b equal to hobo minus twice k and c equal to 6 but I b square minus 4 se multa বাস্তব মূল থাকিলে বুলি কৈছে equal to 0 it is b square minus twice k whole square minus 4 into a मान k c मान 6 equal 0 4k square minus 24k equal 0 हम जो 4k कॉमन लो k minus 6 equal 0 जो 4k जो 0 होए k equal 0 by 4 equal 0 और k minus 6 जो 0 होए k equal 6 এই ধৰণে সমাধান কৰিব পৰা যায় k মান দিয়া এতিয়া তাৰ পিছৰ প্ৰশ্নটোলৈ গৈছো প্ৰস্থতকৈ দিশ দুগুণ হোৱাকৈ এখন আমৰ বাগিচাৰ চানেকি প্ৰস্তুত কৰাটো সম্ভৱ হ'বনে যাতে ইয়াৰ খালি 800 বৰ্গমিটাৰ হয় যদি সম্ভৱ হয় দিশ প্ৰস্থ উলিওৱা এখন আমৰ বাগানৰ চানেকি উলিয়াব দিছে আমৰ বাগানৰ চানেকি কেনেকুৱা আকৃতিৰ যে ইয়াৰ প্ৰস্থতকৈ দিশ দুগুণ প্ৰস্থ ধৰিলো আমি प्रस्थ x मीटर ते दिग होबो y 6 मीटर हम কৈছে प्रस्थতকৈ দিশ দুগুণ মানে ইমান মিটাৰ তে কালি সূত্র যদি যাও আমি দিশ পূৰণ প্ৰশ্ন মতে y 6 into x equal 800 twice x square equal to 800 x square equal to 800 by 2 x square equal to 400 and x equal to 20 তেতিয়ালে প্ৰস্থ হ'ল 20 মিটাৰ আৰু দিগ হ'ব প্ৰথমতে আমি চাম যে এটো সম্ভৱ হয় এটো গতিকে দিগ হ'ল 2 into 20 মিটাৰ মান 40 মিটাৰ গতিকে আমাৰ এটো সম্ভৱই সমীকৰণটো সম্ভৱ আৰু তাৰ পৰা আমি দিশ প্ৰস্থ উলিয়াই দেখুৱালো হ'ব বাকি কিটা তোমালোকে ঠিক এই ধৰণে কৰি চাবা তাৰ পিছত কিবা নোৱাৰিলে মোক দিবা তে মই দিঘাত সমীকৰণৰ পাঠটো ইমানটা সামৰিছো দৰ্শকসকল থাকিলে দি দিবা মোক এইখিনি মই শৰ্ট কৰি দিম আৰু ইয়াৰ পিছত আমি আৰম্ভ কৰিম সমান্তৰ প্ৰগতি হ'ব আজি কাৰণে